তার মানে সোয়ালী ঘর বেয়া নেকি? হেই, বহুত ভাল ঘর। এনেকা ঘর আমার বহুতরে নাই। তেনেলা আপত্তি কি? হেই, তুই বুঝি পোৱা নাই কিয়া? কেমান দূর তুই জানা? আকৌ ব্যৱসায় জেনে জেনে সদায় বিফলতার মুখ দেখি থাকা এই মুনকাকটি এইবার এখন বিউটি পার্লার খুলিম বলে ভাবিছো। ভেরি গুড। বিউটি পার্লার এই থার্ড ক্লাস আইডিয়াটো তো কোনে দিলে? হ্যাঁ, এই মানুহটো যে এই মহানগর থাকি অকনো সলনি নহলো। এইখন মহানগরত, এইখন গুৱাহাটী মহানগরত মতা মানুহৰ ঢের বিউটি পার্লার আছে। আপনার খবর আছে নাই? চাই লাভ নাই, মোৰ লৰা মই ৰন্ধা খাব। সেইবোৰ টেৰাই কৰি লাভ নাই, হাজবেণ্ড ৱাইফে ৰন্ধা খাব। ও আহিলি দিবাকৰ, আহ আহ আছো না। মই তোলে এসোপা বনাই মেলি ৰৈ আছো আৰু মই নিজেও খোৱা নাই। তই বচোন, বহ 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 বহ। কিয় খোৱা নাই? খাই দিব লাগিছিল। ৰবা, মই হাত দুখন ধুই। কি চে কৰিলা? ক'ত হিট কৰা? আই তেতিয়াৰ পৰা মেক কৰি ৰৈ আছো নহয়। কি, তুমিও ৰৈ আছা? কি, তুমিও ৰৈ আছা? আই ইউ ৱাইফ হুমক সাক্ষী করি, হুমর ফায়ার সাক্ষী করি মেরি করি অনা হয়েছে। গগো বলা, আই মেক করি বিউটিফুল কই থইছু বলা। এ খবরদার, মই তোর বাপে নহনে? কিমান কষ্ট করি মই তোক তুলি তালি ডাঙর দিঘল কই থইছু। ও এতিয়া তই সেই দুদিন সিনাকি জনিয়া মাতিলে বুলি আই যাবি নে? আই কি সেই করে আছো শুনা নাই? ইউ মোর লগত গো। হই বহ বহ বলি কছু নয় তপ হরা শুনা, আই লগত গো। এ দিবা কাম বলি কছু নয় দিবা কর। হেরা হেরা শুনা শুনা, মই এক কেরি বানাইছু। মই কি রানিছু তই খালে হে গম পাবি। নহয় ও বাহে, মই নিদুলিয়া মেলে নেকি? টনাটনি কৰি থাকিবা যে যেন মোৰ একো নাই। মোৰ য'তেই মন যায় ত'তেই খাম। শুনা, মই দুই ঠাইতে খাম। প্ৰথমতে দেউতাক লগ পাইছোঁ, ইয়াতে খাম। মই তাৰপিছত তোমাৰ লগত খাম। লাগিলে মোৰ বধ হজমে হওক। গুড গুড ডিচিশ্যন, গুড ডিচিশ্যন। ঐ সোমেশ্বৰৰ ল'ৰা, সোমেশ্বৰৰ তেজ আছে। ইট ইজ প্ৰুভড, এইটো মোৰ ল'ৰা, চিভিলাইজড এডুকেটেড মানুহৰ ল'ৰা, এডুকেটেড মানুহৰ তেজ আছে ইয়াৰ গাত। ইমান দিনে কি সোপা ৰান্ধি ৰান্ধি মোৰ ল'ৰাটো খুৱাই আছ? মই দেখা নাই, দেখা নাই মই। হ' দিবাকৰ, হ' বোপাই, অ' অ' বোপাই, পানী পানীকণ খাই লচোন, পানীকণ খা, পানীকণ খা। কেনেবাকৈ চৰচৰণি খাবি হেৰ, চৰচৰণি খাবি, চাচোন চাচোন চাচোন, হে হে দেখিছ কেনেকুৱা গোন্ধাই। তই এইখন ধৰি থাকচোন, এইখন ধৰ, হে ধৰ বুলি কৈছো, এইখন ধৰ, সাৱধানে ধৰি থাক বোপাই। কিমান দিনৰ মূৰত তোৰ মাৰলৈ মনত পৰিছিল জাননে টেঙা মাছৰ জোলকণ ৰান্ধি থাকোঁতে? খাব লাগিব দে, এখন চাহ। বহুত দিনৰ মূৰত বুইছ, বহুত দিনৰ মূৰত। এইফালে চা, হেই তললে চা, কথা শুনিব লাগে, সৰুৰে পৰা কথা শুনিব লাগে। সেই কথাটো মই কিমান কৈছোঁ, অহোন এতিয়া মই, মোৰ আজি বহুত দিনৰ মূৰত সৰুকালৰ কথা মনত পৰিছে। মই খুৱাই দিম দে শুন। সেই যে এই এইটো কি বুলি কৈছিলি আগতে? লাডু, এই এই এলদা, খাচোন খাচোন খাচোন, আইঅ সেইফালে চাই নাথাকিবি, আকৌ খঙুটি আহে মোৰ মাজত। খা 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 খা, ঐ ল'ৰা, খাচোন খাচোন, পানী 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 খা, পানী খা। অ' বৰা বৰা, আৰে দৰ্জা চৰ্জা খুলি, এই খোলে নেকি বৰা? দৰ্জা মিলি কেলে খোলে? হেৰি মানুহবোৰ কিনি গ'ল? অ' বৰা বৰা, অ' বৰানী বৰানী, আৰে কেও দেখোন, এই ৰাতিখন আপুনি সোমাল কেনেকৈ? এই দৰ্জা খোলা আছে সেইকাৰণে সোমাই আহিলোঁ। দৰ্জা খোলা আছিল? অঁ, দেখিছা আমাৰ এওঁ অভিজিতৰ লগত কথা পাতি ইয়াত বহি আছে। অভিজিত যোৱাৰ পিছত দুৱাৰখন মাৰিবলৈ পাহৰিলে, দৌৰি টিভি ৰিমত সোমালগৈ চাগে। এই ৰবচোন ৰব, হেতাখন লৈ কাক মাৰিবলৈ আহিছে? হে কাকো মাৰিবলৈ অহা নাই, হে ভাত বনাই আছিলোঁ বহক। অঁ ভাত বনালেই নে? সময়নো কিমান হৈছে? 8:30 হৈছে হে। আপোনালোকৰ কাৰোবাৰবোৰ কিবা গাঁৱলীয়া মানুহৰ নিচিনা হে। এ অন্য দিনা তেনেকেই বনাওঁ, কিন্তু আজিৰ কথাটো বেলেগ। কালিলৈ একেবাৰে ৰাতিপুৱাই উঠিব লাগিব, 9 বজাত অফিচ পাবগৈ লাগিব, একেবাৰে 6 বজাতহে অফিচৰ পৰা আহিব পাৰিম। 6 বজাত? তাকো 9 বজাত অফিচ পাবগৈ লাগিব। হেৰি বৰা, অফিচত কিবা পাতিছে নেকি? এ একো পতা নাই হে, অফিচাৰৰ অৰ্ডাৰ, বিধানসভাৰ পৰা বোলে কিবা তথ্য বিচাৰিব পাৰে, কালি সময়মতে পালোগৈ বুলিহে।
ইতিমধ্যে কোন কোন আহি পোৱা নাছিল লিষ্ট কৰিছিলে একেবাৰে ওপৰৰ পৰা। এ থৈ দিয়ক হে বৰা, আপোনাক এনে ভয় খুৱাইছে, মইতো নাই যোৱা, মোক কিবা কৰিব পাৰিছে জানো, একো কৰিব পৰা নাই। ও বৰা, যিমানে ভয় খাব সিমানে হেঁচা মাৰি ধৰিব, তাকে বোলো খবৰ এটা লৈ আহোঁ, কিনো কথা কিনো বতৰা। যাওক যাওক ভাত বনাওক। আপোনাৰ কথা বেলেগ, আপোনাৰ চাকৰি গ'লেও বেলেগ উপায়েৰে টকা ঘটাৰ সামৰ্থ্য আছে, মোৰ নাই নহয়। যাব পিছে। অঁ হেৰি নহয়, ঘৰলৈহে যাব। হেই, এতিয়াই ঘৰ সোমামগৈনে? শইকীয়ানী ঘৰটো পাক এটা মাৰি থৈ যাওঁ, তাৰমানে আৰু বলকিবলৈ আছেই। যাওক যাওক। অঁ দিয়ক, মই আহোঁ। গুড নাইট। অঁ ভাতসোপা লাগিয়েই ধৰিলে নেকি? নো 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 নো, সেইবোৰ নহ'ব, ইট কৰিবই লাগিব, ইট। ফাদাৰ ওচৰত দেখোন অথনি চেলেকি চেলেকি খাই আছিলা, এতিয়া এনেকুৱা কৰিলে নহ'ব নহয়, ইট। অথনি তোমাৰ আগতো দেখোন চেলেকি চেলেকি ইট কৰিছো, ৰাতি ঘণ্টো ৰেহাই দিয়া, অথনি দেউতাৰ ওচৰত অকণমানহে খাইছো, বিশ্বাস কৰা। নো, ইট কৰিবই লাগিব, নহ'লে মই ভাবিম মোক লভ নকৰা। হেৰা, কিয় তেনেকৈ কৈছা? তোমাৰ প্ৰতি মোৰ লভ লভাই আছে, বিশ্বাস কৰা, দুপৰীয়া খোৱাবোৰ হজম হোৱাই নাই দেখোন। মোক ছাগলী নবনাবা, আজিলৈ ৰেহাই দিয়া, মই নোৱাৰিছো, পেটটো ফাটি যাব দেখোন। নাই নাই, পেটটো ঢোপ কৰিলেও ঈদ কৰিবই লাগিব, ফাদাৰবোৰ ঈদ কৰি মোৰবোৰ ঈদ নকৰিলে নহব নহয়। তাৰমানে তুমি আৰু দেউতাই লগ লাগি মোক খুৱাই খুৱাই মাৰিব খুজিছা? আই নো ডেট কৰিব খুজিছো, ইউ ফাদাৰ ডেট কৰিব খুজিছে, ইট ইট ইট, কি চাই আছা, ইট কৰা, ইট কৰা, বচাবা আৰু। মা, মা, দেউতাৰ কি হৈছে? মোৰ যে পাৰ্লাৰখন খোলাক লৈ ইমান চিৰবাখৰ কৰি আছে, ৰাতিও হুলস্থুল কৰিছে যে। এই বাপেৰক আৰু হুলস্থুল কৰিবলৈ কিবা কথা লাগেনে তই মোক কচোন? তেওঁৰ নিজৰ মতে নহ'লে হুলস্থুল আৰম্ভ কৰিয়ে দিয়ে, ঘৰৰ বাকীবোৰ মানুহেও যে কিবা এটা ভাবিব পাৰে সেই কথাটো তেওঁ চিন্তাই কৰিব নোৱাৰে। আৰে তেওঁ চিন্তা নকৰিলে নহ'ব নহয়। কথা ক'বলৈ আহিছে? অঁ, মই হেৰি ভাবিছোঁ, পাৰ্লাৰখনৰ লগতে এখন জিম খুলি দিম বুলি ভাবিছো, বুইছা, মানে ল'ৰা ছোৱালীখিনিয়ে শৰীৰ চৰ্চাটো একেলগে চলাই নিব পাৰিব। অঁ, বেয়া হ'ব নাই, ভাল হ'ব, বুইছ, পিছে 2.5 লাখ টকাৰে হ'বনে নাই? আকৌ বাপেৰৰ পৰা তই আকৌ এটকাও নাপাওঁ, সেইটো কিন্তু মনত ৰাখিবি। অ', আৰু ছোৱালীজনী ঘৰৰ পৰা কিবা এটা দিম বুলি কৈছে। নাই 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 নাই, সেইবোৰ যৌতুক চৌতুক লোৱাৰ ল'ৰা মই নহয় দেই। এতিয়া যৌতুক ল'ম, পিছত মোক কিবা এটা লাগে বুলি ক'ব, মই নিদিওঁ বুলি ক'ম, সেই যৌতুক লোৱা কথাকেইটা শুনাই দিব নাই, সেইবিলাক মোৰ লগত নহ'ব। তাকে ময়ো নালাগে বুলিয়ে কৈছোঁ, পিছে ফটোখন নেদেখুৱালেহি নহয়। অথনিচোন আণ্টিয়ে কৈছিলে কিবা ফটো এখন লৈ আনিছোঁ বুলি, মোক নেদেখুৱায়ে, তোমাকহে দেখুৱাব। নহয়, আণ্টিও গম নাপায় কি ফটো পঠিয়ালে, ইয়াত আহিহে দেখিছেহি, ঘৰটো পিছে বৰ ধুনীয়া, বুইছ। এতিয়া কি মই ঘৰটোক বিয়া পাতিম নেকি? 2.5 লাখ টকাৰ কাৰণে মই বুঢ়ী এজনীক বিয়া পাতি ল'ব নোৱাৰোতো। ধুনীয়া হ'ব লাগিব, মই কৈ দিলোঁ, ব'লা নহ'লে এবাৰ গৈ ধুনীয়াকৈ ছোৱালীজনী চাই আহিম, আৰু ফুৰাও হ'ব ন। নহয় মই ভাবিছিলোঁ, কিন্তু ব্ৰহ্মণীয়ে নালাগে বুলি কৈছে, ব্ৰহ্মণীয়ে কৈছে ছোৱালীজনী যদি দেখুৱাব লগা হয় তেওঁলোকৰ ঘৰলৈকে মাতি দিব, আমাৰ হেনো বৰ কষ্ট হ'ব তালৈ গ'লে। আমাৰহে কষ্ট হ'ব, তেওঁৰ তাত চিন্তা কৰিবলগীয়া কি আছে? সেইটো হয় বাৰু, কিন্তু ব্ৰহ্মণীয়ে আকৌ নালাগে বুলি ক'লে নহয়, তেওঁলোকৰ ঘৰলৈকে বোলে ছোৱালী মাতি দিব। এই হ'ব দে, আমি ছোৱালীজনী চাবহে লাগে, হ'ব আৰু। ঠিক আছে দিয়া, হ'ব, মই কিন্তু ছোৱালী চাইহে বিয়া পাতিম, সেইটো কিন্তু কৈ দিছোঁ, নোচোৱাকে বিয়া পাতিম, পিছত একেলগে গৈ থাকিম, যদি মানুহে মোক এই বুলি কয় সেইটো চা মাকৰ লগত গৈ আছে তেতিয়া। তাৰমানে তুমি দেউতা আৰু তোমাৰ পৰিবাৰৰ কথা কৈছা, দুইজনে আপোন, কাকো এৰিবও নোৱাৰা, ধৰিবও নোৱাৰা। ফুচুক, অ ফুচুক, ফুচুক, ঐ শুনচোন। আৰে ঐ, এইটো নামেৰে মোক ইয়াত কোনে মাতিছে? তোৰ নিচিনা চুলি কটা পণ্ডিত এটা লৈ সি বিউটি পাৰ্লাৰৰ সপোন এটা দেখিছে, কিন্তু বেটাই গম পোৱা নাই এই বিজনেছটো কি বিজনেছ। মালিক কৈছে কি, হামকো ভি ৰুকনা পড়েগা। ভাড়া ঘৰ
ঘৰ আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গার্মী কোকাৰো সিম্ফনী লিভাৰক আপোনাৰ লিভাৰক সদায় দেখা কৰি ৰাখে ফেসমল হিমালয়া স্পাৰ্কলিং হোৱাইট ফ্ৰেছ জেল ফি ৱাশ কেণ্ডি ডাষ্টিং পাউডাৰ গুড নাইট এডভান্স এক্টিভ প্লাছ চেভলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে অন্নপূৰ্ণা ঘি ইজ গুড হৰ্লিক্স মেগী টু মিনিট নুডলছ নিহা জেচমিন এয়াৰটেল দ্য স্মাৰ্টফোন নেটৱৰ্ক হকিন্স প্ৰেছাৰ কুকাৰ আৰু ছেভেন আপ হম তো হে লাইক দিছ কি কৰি আছা হে অলপ খোজকাঢ়িছো দাদা খোজকাঢ়িছা এনেকৈ লাহে লাহে খোজকঢ়াতকৈ এঠাইত বহি নোলোৱা কিয় আৰু কাগজ এখন লেখা মই প্ৰতীকীভাৱে খোজকাঢ়ি আছো ইয়াতকৈ সৰকৈ নোৱাৰিম অৱস্থা বেয়া হৈ গৈছে অৱস্থা বেয়া হৈ গৈছে কিয় গা চা বেয়া নেকি বৰ্তমানলৈকে ভালেই আছে কেইদিনমানৰ ভিতৰত যে একেবাৰে বেয়া হৈ যাব সেইটো খাটাং আৰা কথাবিলাক অলপ খোলা খুলিকৈ কোৱা হে খোলা খুলিকৈ ক'লে কিবা দৰৱ পাতি দিব পাৰোঁ না যদিও মোৰ বয়স বহুত নাই হোৱা তথাপি দেখি শিকিছো জানি শিকিছো কাক ধৰো কাক এৰো একো ঠিক কৰিব পৰা নাই তাৰমানে তুমি দেউতা আৰু তোমাৰ পৰিবাৰৰ কথা কৈছা দুইজনে আপোন কাকো এৰিবও নোৱাৰা ধৰিবও নোৱাৰা কাৰণ দেউতাক এৰিলে অসন্মান কৰা হ'ব আৰু পৰিবাৰক এৰিলে অনাদৰ কৰা হ'ব গতিকে মাজতে মিলাই মিলি চলিব লাগিব এই মাজতে মিলাই চলিব গৈহে মোৰ এই অৱস্থা হৈছে দেউতায়ো ভাত বনায় তাইও ভাত বনায় দুয়োজনৰ লগতেই খাব লাগে নাখালে দুয়োজন একেবাৰে গৰম হৈ যায় তেওঁলোকৰ মৰমৰ উৎপাতত কালি মোৰ তিনি চাৰি সাজ হ'ল একদম পেট উদং কৰি খাব লাগে এইটো পেট হৈ থাকিবনে দাদা ৰাতিটো শুব পৰা নাই সেইকাৰণে অলপ খোজকাঢ়ি দিছোঁ বোলো অলপ বহি যায় নেকি লাঠি এডাল লৈ ভালদৰে খুচি দিয়াচোন বহি যায় নেকি হাৰা মই ধেমালি কৰিছোঁ ৰা তোমাৰ সমস্যাটো বৰ গভীৰ মিলাবলৈ গ'লেও দিগদাৰহে হ'ব কি কৰোঁ লৰচৰ কৰা সামৰ্থ্যই নাই ৰবা মই হজমৰ পিল এটা আনি দিওঁ তোমাৰ চব মাল হজম হৈ যাব আজি যেনিবা পিলে বচালে সদায় হ'লে কি কৰিম হয় মানেতো হয়েই এৰা বৰ চিন্তাৰ বিষয় হ'ল হ'ব দিয়া কিবা এটা ৰাস্তা ওলাব আগতে তোমাৰ এইখিনি ব্যৱস্থা কৰা নহ'লে ভিতৰত থকা ভাত দালি ভাজি সকলোৱে নিজৰ লেন বিচাৰি মানে ভাত লেন ভাজি লেন দালি লেন বিচাৰি আন্দোলন আৰম্ভ কৰি দিব ৰবা মই পিল আনি দিছো আৰে ঐ এইটো নামেৰে মোক ইয়াত কোনে মাতিছে ঘৰৰ কোনোবা ফুচুক এই ভাগ্য ভাল তোক ইয়াতে যে পাই গলো হাৰে মানেশ্বৰ তই ইয়াত তই ইয়াত কি কৰিছ কি কৰিম আৰু অ মায়ে ক'লে অ গুৱাহাটীত ফুচুকৰ লগত থাকি অলপ টেঙৰ চেঙৰ হৈ আ সেইবাবে আহি গলো মানে অ ফুচুক কি ফুচুক ফুচুক কৰি আছ হে মোৰ নাম দীপক ফুচুক ফুচুক কৰি নাথাকিবি হ'ব দে এই সৰুৰ পৰা মাতি থাকো যে ঐ মাহীয়ে কি তোক মোৰ লগত থাকিবলৈ পঠিয়াই দিছে নি অ এই মায়ে মানে কৈছে ফুচুকটো কিমান টেঙৰ কৌ ফুচুক অ নহয় মানে সেই মায়ে কোৱা কথাটোহে কৈছো কৈছে ফুচুকটো কিমান টেঙৰ হৈ গ'ল তই দেখিলি হা যা তাৰ লগতে থাকি তই গুৱাহাটীত টেঙৰ হৈ আহ ময়ো আহি গ'লো আৰু ৰচোন তই মোৰ এড্ৰেছটো কেনেকৈ পালি অ কথা কৈছে চা কেলে এই মালে এবাৰ ফোন কৰোঁতে এড্ৰেছটো দিয়া নাছিলি জানো মানে ঠিকেই মই পাহৰিছিলোৱে পিছে তই ইয়াত থাকিবি ক'ত মই যিটো ৰুমত আছোঁ মালিকে মোকেই আজি খেতু কালি খেতু কৰি আছে তোক বা লগত লৈ গ'লে মোৰ লগত কি কৰে ঐ তই অহাৰ আগততো মোক এবাৰ ফোন কৰি সুধিব লাগে আহিম নে নাহিম মায়ে মানে ক'লে এই পাবি যা এই নিজেই বিচাৰি ল'বি তেতিয়াহে টেঙৰ হ'বি পইচাও মায়ে বহুত দি পঠিয়াইছে খালি কয় মানে টেঙৰ হ পইচা দিছে হ'ব দে কিবা এটা কৰিব লাগিব আহ চাহ একাপ খাই হ'ব এই ৰচোন তই আকৌ মোক ফুচুক ফুচুক কৰি নাথাকিবি নহ'লে বাছত উঠাই তোক আকৌ ৰিটাৰ্ণ বেক কৰি পঠিয়াম অ নামাতো এ তই মোক সেই মানেশ্বৰ বুলি নামাতিবিচোন এ মানে মানে কৈ থাকিলে তোক মানেশ্বৰ বুলি নামাতি কি বুলি মাতিম আহ ক'ত গ'লি ইয়াৰ সমস্যাটো বৰ জটিল সমস্যা মাক বাপেক জীয়াই থকা প্ৰায়বিলাক বিবাহিত ল'ৰাৰে এই সমস্যাটো আছে উপায় নাই কাক সন্তুষ্ট কৰিব কাক অসন্তুষ্ট কৰিব
এটা হজমি পিলে এই সমস্যার সমাধান করিব নোৱাৰে। বাই দা ওয়ে, মই যে বেলেগৰ হজমিৰ কথা ভাবি আছো, মোৰ ইফালে নিজৰ অফিচলৈ দেৰি হোৱা নাই। যিহে আজিকালি অফিচত চলিছে, মোকে হজম কৰি দিব। চুলি কটা পণ্ডিত এটা লৈ সি বিউটি পাৰ্লাৰৰ সপোন এটা দেখিছে, কিন্তু বেটাই গম পোৱা নাই এই বিজনেছটো কি বিজনেছ। মালিক কহিছে কি হম কবি ৰুকনা পৰেগা, মানে থাকিব লাগিব। লেকিন টাকা পয়সা বহুত কম দিব বুলি কৈছে না। কহিছে কি কহিছে, মানে কিমান দিম বুলি কহিছে? 5000। 5000 में खाना कोई नहीं मिलेगा ना, खर्चा भी আছে না। তো কিমান লাগিব? 20000। 20000 होने से जैसे तैसे चला लेंगे, ऐसे तो कमाने 20000 होता ही है। अच्छा, के तोय ए बाकस तो लई 20000 টাকা মান্থলি কামাও। চাউল 200 গ্রাম, আটা 1 পোৱা, তেল 50 গ্রাম, আলু 2টা, জলকীয়া কেইটামান, কেতিয়াবা অকণমান চাটুগুড়ি, এইখিনিয়েতো তোৰ খৰচ। এতিয়া মই কি কৰিব লাগে? হাম কহিলে ছোটা মালিক গুচা কৰিব। আপনি বুঝাই কানি কই দিব, বিজাতারে কাম তো করে নিব। ঠিক আছে, মই তার লগত কথা পাতিম, কিন্তু মানা না মানাটো মোর উপর নির্ভর নকরে। ঠিক, রাম রাম মালিক, জয় শ্রী রাম, চলতে হ্যাঁ। বাপ রে, এই সরু বাকসটো পীড়া এখন, এখন কেসি কলা হয়ে যাওয়া ফনি দুখন, খরার নোমেরে বনোয়া দাড়ি খুড়া ব্রাশডাল, খুরখন, এইখিনিয়ে লৈ সি মাহটোত 20000 টকা কামাই দিয়ে। বাপরে বাপ। মাতা মানুহ মাতা, পরীক্ষা হৈ যাওক, গম পাই যাব। ঠিক আছে, হোমৰ দাতি দীপকক কল কৰো, সি সে কৰিব কোন গুড কোন বেড। লৰাটোক যি টি বস্তু বনাই খুৱাই বেমাৰী কৰি পেলালে হেৰ, তাৰ পেটটো ফন্দি আছে এতিয়া। একো এটা বস্তু খাবলৈ সি মন কৰা নাই, মজাটো পাইছে এতিয়া। পাওক পাওক মজাটো। কোনে কৈছিল, কোনে কৈছিল তাক সি গাঁৱলীয়া আনএডুকেটেড আনচিভিলাইজড মাইকী মানুহজনীক বিয়া পাতিবলৈ? আই মেক কৰা খানা খাইহে বেমাৰ হৈছে, কথা চে কৰিছে। ইংলিছ গুডকে নকব পাৰো, কিন্তু খানা গুড মেক কৰো। আই মেক কৰা খানা খাই বেমাৰ হোৱা নাই, ইউ মেক কৰা খানা ইট কৰিহে বেমাৰ হৈছে। হৰা, কথা নবঢ়াবা দেই, কথা নবঢ়াবা, মুখেদি বহুত কথা ওলাই যাব। খানা বনাইছা, জাবৰ বনাইছা, জাবৰ। তোমাৰ কিমান কেপাচিটি আছে মোৰ জনা আছে। খানা ভালকে বনাবলৈ মানুহক এডুকেশ্যন লাগে, এডুকেটেড হ'ব লাগিব মানুহ। আনসিভিলাইজড আনএডুকেটেড মানুহে কি খানা বনাব মোৰ জনা আছে। অই বনোৱা খানা বেড হোৱা হলে ইউ সানে ফিঙ্গাৰ চুপি চুপি ন খালে হেতেন। ফিঙ্গাৰ চুপি চুপি খাইছে, কটিয়াই খুৱাইছা, মোৰ জনা আছে। তুমি বনোৱা খানা গৰুৱেও নাখায়। হোৱাট ছে, হোৱাট ছে, তাৰমানে মই কাৱে ইট কৰা খানা বনাওঁ? ইউ সনক খুদিব আই কেনেকুৱা বনাও। সিটো কব তিৰুটা খেৰুৱা মানুহ, আন মানুহে খালেহে গম পাব খানা কেনেকুৱা বনাই। ঠিক আছে, কল মানুহক উলাই পৰিব কোনে গুড বনাই। মাতা মানুহ মাতা, পৰীক্ষা হৈ যাওক, গম পাই যাব। ঠিক আছে, হোমৰ দাতি দীপকক কল কৰো, সি সে কৰিব কোন গুড কোন বেড। মাতা মাতা মানুহ মাতা, কিন্তু এটা কথা, খানা টেষ্ট কৰিবলৈ অহা মানুহ এডুকেটেড হ'ব লাগিব। মই ঘৰৰ মালিকনীক মাতিম, দেখা যাব। চিলম। হে, ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ, পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ, হাৰি হাৰি কৈ, বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ, তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গার্মিকো কারো সিম্ফনি, লিভার্ক, আপোনাৰ লিভাৰক সদায় ডেকা কৰি ৰাখে, ৱেষ্টমল,
হিমালয়া স্পার্কলিং হোয়াইট ফ্রেশ জেল, ফি ওয়াশ, ক্যান্ডি ডাস্টিং পাউডার, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, স্যাভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশের সঙ্গে, অন্নপূর্ণা, ঘি ইজ গুড, হরলিক্স, মেগি টু মিনিট নুডলস, নিহা জেসমিন, এয়ারটেল, দ্য স্মার্টফোন নেটওয়ার্ক, হকিন্স প্রেসার কুকার আর সেভেন আপ, হাম তো হ্যাঁ লাইক দিস।